আজি ওয়েদারটা বহুত বেশি ধুনিয়া মই বহুত ভাল পাওঁ একদম মিহি মিহি কে বরফুন দি আছে ইটস রেইনিং আ লিটল বিট রেইনিং এন্ড আই লাভ দিস ওয়েদার এন্ড দোজ হু আর নট ফ্রম গুৱাহাটী এন্ড আসাম প্লিজ ভিজিট আওয়ার প্লেস ইটস ভেরি বিউটিফুল প্লেস আওয়ার আসাম ইজ ভেরি বিউটিফুল এবাৰ চাই লওক ওয়েদারটো অকণমান দেখাব বিচাৰিছোঁ মন গৈ আছে দেখাবৰ কাৰণে সো ওয়েদারটো চাই লওক আৰু ৰেচিপিটো চাই লওক এটা মই ধুনীয়া স্নেক্স বনাম তো ৰেচিপিটো চাই লওক ষ্টাৰ্ট কৰোঁ মোৰ ভিডিঅ'টো হেই বেবি কাম হিয়াৰ অ'কে মই ষ্টাৰ্ট কৰোঁ মোৰ ভিডিঅ'টো লেটছ গো ৱাও প্ৰিন্স ইউ লাইক ইট ইটছ লিটল বিট ৰেইনিং গ্ৰীন গ্ৰীন এভৰিৱেৰ I just love this sweater. You love it? Snacks banabo karone moi yate white bread loisu. Aji moi marketot brown bread napalu, so moi white bread e loisu. Eya cheese loisu eneke. Aru eya sweet corn hoy aru carrot hoy moi suki loisu aru garlic. Okoman moi eneke suki loisu. Aru etu oregano hoy. Jodi apnalokor tate ase use koribo aru jodi nai skipo koribo pare. It's optional. এতিয়া মই এখন নন ষ্টিক পেনত বাটাৰ দিছোঁ আপোনালোকে ৰিফাইন অইলো ইউজ কৰিব পাৰে বাট বাটাৰৰ ফ্লেভাৰটো বেছি ভাল আহে চ' মই বাটাৰ ইউজ কৰিছোঁ এতিয়া মই ভেজখিনি ইয়াতে জাষ্ট 1 to 2 মিনিট মই ফ্ৰাই কৰি ল'ম জাষ্ট অকণমান আৰু এতিয়া মই অকণমান নিমখ দিছোঁ ফৰ টেষ্ট আৰু মই ব্লেক পেপাৰ দিছোঁ অকণমান ব্লেক পেপাৰ দি দিছোঁ এতিয়া মই ব্ৰেড কেইখন এনেকৈ কাটি লৈছোঁ আপোনালোকে কিবা বাতি বাউল বা বেলেগ মানে চাকু দিও কাট কৰিব পাৰে এনেকৈ মই কাটি লৈছোঁ এতিয়া মই আমাৰ ভেজখিনি ইয়াতে দি দিছোঁ এনেকৈ এতিয়া মই ইয়াতে চীজ দিছোঁ আৰু অৰিগেনো দিছোঁ ইফ ইউ হেভ অৰিগেনো দেন ইউ কেন ইউজ ইট এণ্ড ইফ ইউ ডোণ্ট হেভ দেন ইউ কেন স্কিপ ইট অলছো এতিয়া মই নেক্সট ব্ৰেডখন ইয়াতে দি অকণমান এনেকৈ হেচি দিছোঁ যেন বস্তুখিনি ভেজখিনি আমাৰ ওলাই নাহে এতিয়া সেইখন পেনতে মই আকৌ অকণমান বাটাৰ দিছোঁ এতিয়া আমি ব্ৰেডখিনি ইয়াতে শ্যালো ফ্ৰাই কৰিম বোথ ছাইড আমি অকণমান গ'ল্ডেন ফ্ৰাই কৰিম এয়া আমাৰ গোল্ডেন ফ্ৰাই হৈ গ'ল আমাৰ স্নেক্স ৰেডি হৈ গ'ল আমাৰ স্নেক্স ইজ ৰেডি লাইক ছাবস্ক্ৰাইব অ'কে বাই বাই বাই